Hello, good morning. Aji ete main de ahina ase dream fly de. Pani lobo kane ahina ase. Ete pani pai jai. Amakan syntax ba loigina aibi syntax loigina. Pani ki man lobo le mon ase lobo pare. Ole bi amakan syntax ki ki loigina aibi aro pai loigina aibi. Kunu ba khan na jane na jane thakibo idu ba pani lobo le ahibo bole bi dream fly de aibi. Pani কিনা গালো এই দোকানে মই দেখাই দিব আৰু পানীৰ বেছি চাফা আছে ভাল আছে তো আজি মই ইমেন ডাইন আছে পানী ল'ব কাৰণে দোকানে গুণ গুণ যে গ্ৰীণ ফ্লাই নি কিনে থকা হবে থাকিব এইটো ভাই দোকান নে এতিয়া বাৰু আহি কিনে জাগা বি বিচু চুলি দিবি আৰু ভিডিঅ' বি দেখাই দিব কালি পিছত আজি তো পানী ল'ব কাৰণে আহা আছে পানী লগা ভিডিঅ' বনাব আজি তো বা আৱাজটো বেছি আলাক আলাক আৱাজ শুনি না আজি মেচিন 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 বেছি চলাই না কেতিয়াবা এইটো খান আৱাজ পোৱাৰ পৰা কথা ভাল বা নুশুনিব পাৰে কেতিয়াবা আমি খান ভিডিঅ' চাই থাকিব দেই পানীটো ইয়াতে পৰা লৈ দিওঁ অফ অন এতিয়া আছে ইয়াতে অফ দিব ইয়াতে অন হ'ব পাইপ পেমেণ্ট নহয় আছে আৰু এইটো মেচিন দুখ সৰু চামান চামান আছে মেচিনটো বেছি ডাঙৰ ডাঙৰ পানী লৈ যাবলৈ এতিয়া আহিব দেই একদম ভাল আছে পানীটো একো চাৰ্জ নিমাংগিব তাৰ না এনেই ল'ব পাৰে যদি টাইম দিয়ে আহিবি মেচিনখন এনে আছে মটৰ খান পানী টেংকি আছে এইটো বহুত মিচিলে ফিল্টাৰ কৰে আৰু ইয়াতে পৰা পানী লৈ কিনে এনেকুৱা আহি কিনে গাড়ীটো উঠি কিনে চেণ্টিক্সটো সোমাই দিওঁ সোমাই দিওঁ ইমান ভাল জেগা বি ইমান ভাল আছে গ্ৰীণ প্লাই আছে গ্ৰীণ প্লাই ধুমা ওলাই আছে গাছ প্লাইউড কাটি কিনে এইটো লেতেৰা কাৰণে জ্বলাই দিয়া আছে দেই পানী কেঁচা মানুহ আছে এইটো কাৰণে কেনেকুৱা আছে কম্পাউণ্ড